আজি সোমবাৰ যিহেতু শিৱ মন্দিৰ দৰ্শন কৰি আহিলোঁ লগতে আজি সৰস্বতী পূজাও হয় সৰস্বতী মাক শৰাই এখন আগবঢ়াই মেলি থৈ গৈছোঁ আৰু আমাৰ যোৱা অকণমান পলমে হৈছিলে পণ্ডিতজী ইফালে ওলাই আছিলে স্কুললৈ বুলি স্কুলত সৰস্বতী পূজাৰ কাৰণে আৰু আমি ভাগ্য ভাল আছিল লগ পালোঁ আৰু এতিয়া গাঁও আহি পালোঁ আমাৰ গাঁৱৰ স্কুলতো সৰস্বতী পূজা পাতিছে যিহেতু তাতে মই গৈ আহিলোঁ শাক চাক কাটি থৈ মেলি আহিলোঁ আৰু এতিয়া এনেই ৰাস্তাতে ৰৈ আছোঁ আৰু আৰু এইবাৰ আকৌ কি হ'ল মেখেলা চাদৰ পিন্ধিবকৈ আজৰি নোপোৱা নিচিনা হ'লোঁ আগতে আৰু এমাহৰ আগৰ পৰাই কাপোৰ লাগে বুলি হাল্লা কৰি থাকোঁ এতিয়া আকৌ মেখেলা চাদৰ পিন্ধিবকৈ সময় নোপোৱাৰ নিচিনা হ'লোঁ কাৰণ মানে মই মন্দিৰত গ'লোঁ মন্দিৰত খৰ ধৰাৰ নিচিনাকৈ হ'ল আৰু এইবাৰো পূজাটো মানে বেছি দেৰিলৈকে দেৱী নাথাকে বুলি তেনেধৰণে কোৱা শুনি পালোঁ আৰু সোনকালৰ পৰা খুব সোনকালৰ পৰা আৰম্ভ কৰিছিলে দেই সাতটামান বজাৰ পৰা আৰম্ভ কৰি দিছিলে মানে আমি নাপামহি বুলি ভাবি কিনে মই ঘৰতে শৰাইখন আগবঢ়াই দিলোঁ নহ'লে স্কুলতে দিম বুলি ভাবিছিলোঁ সৰু থাকোঁতে আৰু ৰাতিপুৱাই গা পা ধুই মেলি একদম মেখেলা চাদৰ পিন্ধি একেবাৰে সাজু হৈ থাকোঁ আৰু স্কুললৈ যাবৰ কাৰণে এতিয়া আকৌ ডাঙৰ হৈ আহিছোঁ এলেহুৱা নিচিনাই হৈ আহিছোঁ নামটো কৈ দিয়া তোমাৰ নামটো কৈ দিয়া নিউ এডমিশ্যন লৈছে দেইশিক্ষা সৰ্বশিক্ষা অভিযান অলপমান দেৰি হ'ল মানে এডমিশ্যন লোৱাটো সিহঁতি মোবাইল মোবাইল মানে ক্লাছ হয়তো ক খ লিখিব লাগিব এতিয়া এয়া স্কুল আহি গ'লো আহি মেলি এনেই ধেমালি কৰিছোঁ আৰু ক্লাছত বহি মেলি এফালে আজি ইয়াতে খিচিৰি দিছে দেই গাঁৱৰ স্কুলত ফালে আপোনালোকক বস্তু এটা দেখ দেখুৱাই দিওঁ মোৰো দেখি ভাল লাগিলে এই পোষ্টাৰখনত যে দেখিছে এয়া বিদ্যালয় প্ৰতিষ্ঠা কৰোঁতে যিসকল মহান ব্যক্তিৰ মানে অৱদান আগবঢ়াইছিলে তাতে ওপৰতে লিখা আছে স্বৰ্গীয় মদন চন্দ্ৰ বুঢ়াগোহাঁই আমাৰ ককা হয় লগতে মাটিৰ দাতা বুলিও উল্লেখ কৰিছে লগতে গগনচন্দ্ৰ সন্দিকৈ কৃপানাথ গগৈ যোগেন্দ্ৰনাথ বুঢ়াগোহাঁই তেখেতসকলেও বিদ্যালয়খন স্থাপন কৰোঁতে অৱদান আগবঢ়াইছিলে তেখেতসকলক মোৰ ফালৰ পৰা চিৰ কৃতজ্ঞ জ্ঞাপন কৰিছোঁ জ্ঞানৰ দেৱী জ্ঞানৰ অধিকাৰী পূজাৰ দিনা লগতে জ্ঞানৰ মন্দিৰখন যে স্থাপন কৰি থৈ গ'ল সেইবাবে আমি আজি হয়তো এইখন বিদ্যালয় দেখিবলৈ পালোঁ লগতে ময়ো পঢ়িছিলোঁ এইখন বিদ্যালয়তে সম্পূৰ্ণকৈ পঢ়া নাই তথাপিও ক্লাছ টুলৈকে মই এইখন বিদ্যালয়তে পঢ়িছিলোঁ আৰু অনাগত দিনতো বহু ছাত্ৰ ছাত্ৰী এইখন বিদ্যালয়তে পঢ়িব অৱদানক লৈ সঁচাই গৌৰৱ্বিত অনুভৱ কৰিছোঁ কিন্তু তাৰ তেখেতৰ নাতিনীয়েকে সেই এতিয়ালৈকে একো ভাল কাম কৰিবলৈ পৰা নাই তাৰ বাবে মই বহুত বহুত দুখিত হওক কিন্তু অনাগত দিনবিলাক চেষ্টা কৰি যাওঁ কিবা এটা ভাল কৰি যাবলৈ অন্য ভিডিঅ' সৈতে আকৌ লগ পাম মাজিলোঁ বাই